নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ আপোনালোকৰ কাৰণে। আজি মই দেখাম স্ক্ৰীণ প্ৰিণ্টিং টি চাৰ্টত কৰাৰ ডিজাইনবোৰ। এইবিলাক আপোনালোকে দেখা পাইছে, যেনেধৰণে আপোনালোকে চাদৰ মেখেলাত ডিজাইন কৰে স্ক্ৰীণ প্ৰিণ্টিং, ঠিক তেনেধৰণে আপোনালোকে টি চাৰ্টতো ডিজাইন কৰিব পাৰে। এইটো আপোনালোকে দেখা পাইছে নাইকি চিম্বল হয় আৰু এইটো এভেঞ্জাৰ্ছৰ চিম্বল হয়। এইটোৱে ডিজাইন হ'ল টি চাৰ্টৰ কাৰণে। আপোনালোকে টি চাৰ্টত কেনেধৰণে কৰিব, এইটো ডিজাইন দেখা পাইছে। এইটো প্লেইন টি চাৰ্ট আপোনালোকে এনেকৈ লৈ আনিব পাৰে, এনেকৈ প্লেইন টি চাৰ্ট। তাৰপাছত এই ডিজাইনটো যেনেধৰণে মই কৰিছোঁ, ঠিক তেনেধৰণে আপোনালোকে এই স্ক্ৰীণটো যেনেধৰণে আপোনালোকে চাদৰ মেখেলাত কৰে, ঠিক তেনেধৰণে এনেকৈ ডিজাইনবিলাক টি চাৰ্টত আপোনালোকে কৰিব পাৰে। আৰু তাৰ কাৰণে আপোনালোকে মোক ডিজাইন দিব পাৰে হোৱাটছআপ কৰি, আৰু ঠিক তেনেধৰণে আপোনালোকে দিয়াৰ চাইজৰ মতে ডিজাইনটো মই বনাই দিম। আৰু সেইটো আপোনালোকে নি ঘৰতে টি চাৰ্টত নিজৰ মতে আপোনালোকে ডিজাইনবিলাক বনাই ল'ব পাৰিব। আপোনালোকে নিজে পিন্ধিবও পাৰিব, প্লাছ আপোনালোকে চেলো কৰিব পাৰিব। আৰু স্ক্ৰীণ লগা হ'লে আপোনালোকে হোৱাটছআপ কৰিব পাৰে তলৰ স্ক্ৰীণত ওলাই থকা নাম্বাৰটোত। আৰু যদি গুৱাহাটীৰে কোনোবা হয় তেন্তে মোৰ ডাইৰেক্ট দোকানত আপোনালোকে আহিব পাৰে। দোকানখনৰ নামটো হৈছে ক্ৰিয়েটিভ আৰ্ট এণ্ড টেটু ষ্টুডিঅ', আপোনাৰ বশিষ্ঠ মন্দিৰৰ ওচৰতে থকা বাছ ষ্টেণ্ডটোৰ অপজিটতে মোৰ দোকানখন আছে।